উত্তৰ পূব ভাৰতৰ এখন ৰাজ্যৰ নাম লিখা যিখন নাইণ্টিন ছেভেণ্টি টু চনত গঠিত হৈছিল মেঘালয় নাগালেণ্ড মিজোৰাম আৰু ত্ৰিপুৰা উত্তৰটো হ'ল মেঘালয় ভাৰত আৰু ৰাছিয়াই কেতিয়া বন্ধুত্ব চুক্তি স্বাক্ষৰ কৰিছিল নাইনটিন ফিফটি ওৱান নাইনটিন ছিক্সটি ওৱান নাইণ্টিন ছেভেণ্টি ওৱান আৰু নাইণ্টিন ফৰ্টি ওৱান উত্তৰটো হ'ল নাইনটিন চেভেণ্টি ওৱান শীতল যুদ্ধ শব্দটো প্ৰথমে কোনে ব্যৱহাৰ কৰিছিল ৱাল্টাৰ লিপমেন বাৰ্ণাৰ্ড বাৰুছ জৱাহৰলাল নেহেৰু আৰু জে এফ কেনেডি উত্তৰটো হ'ল বাৰ্ণাৰ্ড বাৰুছ ভাৰত বিভাজনৰ ফলস্বৰূপে ক্ষতিগ্ৰস্ত হোৱা দুখন ৰাজ্যৰ নাম হ'ল লাহোৰ আৰু পাঞ্জাৱ পাঞ্জাৱ আৰু বেংগল মণিপুৰ আৰু অসম বিহাৰ আৰু দিল্লী উত্তৰটো হ'ল পাঞ্জাৱ আৰু বেংগল ভাৰত আৰু পাকিস্তানৰ বিভাজনৰ মূল নীতি কি আছিল ধৰ্মীয় সংখ্যাগৰিষ্ঠতা ধৰ্মীয় সংখ্যালঘু ভাষা আৰু ইয়াৰ আটাইকেইটাই শুদ্ধ উত্তৰটো হ'ল ধৰ্মীয় সংখ্যাগৰিষ্ঠতা সীমান্ত গান্ধী বুলি কাক জনা যায় খান আব্দুল গফুৰ খা মহাত্মা গান্ধী চৰ্দাৰ বল্লভ ভাই পেটেল এম এ জিন্না উত্তৰটো হ'ল খান আব্দুল গফুৰ খা ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচনী আয়ুক্তজন কোন আছিল সুকুমাৰ সেন মহাত্মা গান্ধী জৱাহৰলাল নেহেৰু আৰু অমিত শ্বাহ উত্তৰটো হ'ল সুকুমাৰ চেন গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ প্ৰথম সন্মিলন ক'ত অনুষ্ঠিত হৈছিল জাপান ইটালী বেলগ্ৰেট আৰু বাংডুং উত্তৰটো হ'ল বেলগ্ৰেড স্বাধীন ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিল বুদ্ধচন্দ্ৰ সিংহা জৱাহৰলাল নেহেৰু চৰ্দাৰ বল্লভ ভাই পেটেল আৰু দীনদয়াল উপাধ্যায় উত্তৰটো হ'ল চৰ্দাৰ বল্লভ ভাই পেটেল ডি জাতি তত্বৰ অন্তৰ্ভুক্ত দুখন ৰাষ্ট্ৰ কি কি আছিল ভাৰত আৰু বাংলাদেশ ভাৰত আৰু পাকিস্তান পাকিস্তান আৰু বাংলাদেশ ভাৰত আৰু নেপাল উত্তৰটো হ'ল ভাৰত আৰু পাকিস্তান পূব গোষ্ঠীৰ নেতা কোন আছিল আমেৰিকা যুক্তৰাষ্ট্ৰ জাৰ্মানী ছ'ভিয়েট ইউনিয়ন আৰু জাপান উত্তৰটো হ'ল ছ'ভিয়েট ইউনিয়ন ভাৰতত কেতিয়া প্ৰথম সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল নাইনটিন ফিফটি নাইনটিন ফিফটি টু নাইণ্টিন ফিফটি থ্ৰী আৰু নাইণ্টিন ফিফটি ফ'ৰ উত্তৰটো হ'ল নাইণ্টিন ফিফটি টু শীতলযুদ্ধ শব্দটো কোনে বিস্তৃতভাৱে আলোচনা কৰিছিল এ এফ কেনেভি লেনিন ৱাল্টাৰ লিপমেন আৰু জৱাহৰলাল নেহেৰু উত্তৰটো হ'ল ৱাল্টাৰ লিপমেন বৰ্তমান ভাৰতৰ নিৰ্বাচনী আয়ুক্ত কোন নৰেন্দ্ৰ মোদী অমিত শ্বাহ নিৰ্মলা সীতাৰমণ আৰু সুনীল আৰোৰা উত্তৰটো হ'ল সুনীল আৰোৰা প্ৰথম সাধাৰণ নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছে কেইখন আসন লাভ কৰিবলৈ সক্ষম হৈছিল থ্ৰী ছিক্সটি ফ'ৰ থ্ৰী ছিক্সটি ছিক্স থ্ৰী ছেভেন্টি আৰু থ্ৰী ছেভেণ্টি টু উত্তৰটো হ'ল থ্ৰী ছিক্সটি ফ'ৰ ধন্যবাদ দৰ্শকসকল ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আৰু ভিডিঅ'টো কেনেকুৱা পালে অনুগ্ৰহ কৰি মতামত আগবঢ়াই আমাক আৰু অধিক ভিডিঅ' বনোৱাত উৎসাহ যোগাই যেন ধন্যবাদ